আমি নিজে অনাৰ আমি নিজে নিজৰ ঘৰৰ ফালৰ পৰা আমি আপোনাক কৈ আছো আপোনালোকে ইয়াৰ পৰা আঁতৰিবলৈ আমি এইবিলাক আমি ইচ্যু বিচাৰিব এইবিলাক পাব্লিচিটি আপোনালোকে আপোনালোকৰ নিজৰ স্বাৰ্থত কৰি থাকিব বেলেগ ইয়াতে নকৰিব আমাৰ পচন্দ আপোনালোকে ইয়াৰ পৰা আঁতৰি যাওক এইবিলাক আপোনালোকে ৰাজনীতি কৰি এটা ৰাজনীতি সোমাব নাহিব গোটেই ভাবিছে যে তেওঁলোকে ৰাজনীতি কৰিব আহিছে আৰু ৰাজনীতি ইয়াত কৰিব দিয়া নহ'ব এই আজমলেই হওক বা কোনোবা তো মানে কংগ্রেসে হোক বা বিজেপিয়ে হোক বা ইউডিএফে হোক বা এজিপিয়ে হোক এটা রাজনীতির কারণত এটা আহিলে আমি একসেপ্ট নকরো এই কথা আজমল ডাঙরিয়াকো আমি কইছো যে ইয়াত রাজনীতি নকরিব ইয়াত মানে সরকারক গালি গালাজ নকরিব কারণ সরকারে যথেষ্টখিনি সহায় করেছে সরকারের হিসেবে আমি কৃতজ্ঞ একদম ফার্স্ট অফ ফার্স্ট একশন লৈছে সরকারে ডিসি হিসাব আইছে কুইনোজা বাইদেউ আইছে অতুল বরা আহিছে আৰু আমাৰ চাৰ্কুলাৰ অফিচাৰ লাগি আছে কাউঞ্চিলাৰ লাগি আছে প্ৰত্যেকজন ব্যক্তিয়ে প্ৰত্যেক সম্প্ৰদায় ব্যক্তিয়ে লগ লাগি আছে পুলিচ প্ৰশাসনে যথেষ্ট সহায় কৰিছে সেইটোৱে স্পষ্ট কথা আমাৰ না না আমি আমি বেয়া পোৱা ভাল পোৱা কথাটো নকওঁ কোনোবাই মানৱীয় খাতিৰত যদি আহে আমি এইটো একচেপ্ট কৰিম যি পাৰ্টি যি দল হওক কথা নাই কিন্তু এই বিষয়টো লৈ যাতে ৰাজনীতি নহয় কাৰণ এই অঞ্চলত মন্দিৰ মছজিদ নামঘৰ অল গীৰ্জা জৈন সমাজ প্ৰত্যেকটো ধৰ্মীয় অনুষ্ঠানে এই অঞ্চলৰ প্ৰত্যেকটো অঞ্চলৰ ধৰ্মীয় অনুষ্ঠানে প্ৰত্যেক বহুত এন জি অ'ই ইয়াত প্ৰতিটো জাতি ধৰ্মৰ মানুহে সহায় কৰিছে গতিকে এই ক্ষেত্ৰত গোটেই মানৱীয়তাৰ এটা উৎকৃষ্ট উদাহৰণ আজিৰ তাৰিখত মই ভাবোঁ মই নিজে আছোঁ প্ৰেজেণ্ট তিল জ্বলাৰ পৰা তিল নাও মোৰ মাত বহি গৈছে আমি বহুত কষ্ট কৰিছোঁ এই জুইটো নুমোৱাৰ ক্ষেত্ৰত তাৰপিছত তেওঁলোকক খাদ্য বনাই খুৱাইছোঁ আজি তেওঁলোকৰ ক'ব লাগিলে গোটেইখিনি কাম আমাৰ ৰাইজে কৰিছে গতিকে এই গোটেই সম্প্ৰদায়ৰ মানুহখিনি আমি যিধৰণে এই কামখিনি কৰিছোঁ এই ক্ষেত্ৰত কোনো ধৰণৰ ৰাজনীতিৰ কথা নাই কোনো ধৰণৰ সম্প্ৰদায়ৰ কথা নাই কোনো ধৰণৰ ধৰ্মৰ কথা নাই আমি মানৱীয় এটাৰে দৃষ্টিভংগীৰে গোটেই কামখিনি কৰা হৈছে বুজিছে আমাক খবৰ লৈ আছে অলৰেডি মছজিদ কমিটি বা আমাৰ পৰা পূৰা হেল্প পাই আছোঁ এতিয়া বাকী আমাক ইছ্যু কৰিব দৰকাৰ নাই তেখেতে বেয়া পোৱা নাই ইছ্যু কৰা কোনো কথা নহয় আমাৰ ইয়াতে নাই আমি কৰা নাই আমাক এতিয়া খবৰ লৈ লাভ নাই নহয় আগতে যেতিয়া আছিল তেতিয়া আমাক সুবিধা ল'ব খবৰ ল'ব লাগিছিলে তিনিদিন ক'ত আছিল তিনিদিন কৈছিল তিনিদিন আগত আহিব লাগিছিল ঘটনাটো যেতিয়া তিনিদিন হৈ গ'ল এতিয়াতো আহি কোনো হেৰি নাই ন আমাক যিখিনি সুবিধা উদ্দেশ্যত আহিছে নেকি তেনেকৈ আমাৰ সন্দেহ হৈছে সেইবিলাক আমাৰ সন্দেহ হৈছে আমি ডাইৰেক্ট আমি ক'ব খোজা নাই আমাৰ সন্দেহ হৈছে আৰু হয় হয় আমাক স্থানীয় বিধায়ক আছে আমাক নহয় নহয় শুনক আমি যিখিনি পাব লাগে আমাৰ প্ৰশাসনে দিছে আমাৰ স্থানীয় বিধায়ক আছে তেখেতৰ পৰা আমি যথেষ্ট সুবিধা পাইছে আমাৰ মানুহখিনি হা আমি এনেকৈ সুবিধা